এইটো মানে খাদ হয় দীপৰ বিলৰ হা সো নাওবিলাক চাওক না ইয়াতে আপোনালোকে উঠিব পাৰিব মানে ইয়াতে সুন্দৰ নেচাৰেল পৰিৱেশ চাওকচোন তাতে আকৌ আজি আৰু মানে বহুত ঠাণ্ডাটো ঠাণ্ডা পৰিছে বহুত সো ভিডিঅ' এটা বনাই দিলোঁ বোলে চাওক আৰু আপোনালোকৰ মানে মেইন ৰাস্তাটোৰ মানে কাষতে মানে বিলখন মানে চাইডৰ মজা দিওঁ নিপৰ পাই গ'লো আমি মজা এটা চিনাৰী এইখন কি পথাৰ মানে মানে এইটো হেৰি হয় বিল এইখনে এইখনে হ'ল মানে দীপৰ বিল জিতল আমাৰ এইটো জিতল জিতল আৰু মই আহিলোঁ মানে ফুৰিবলৈ ত' এতিয়াতো সন্ধিয়াই হৈছে মোটামুটি বাকী চিনাৰীটো চিনাৰীবোৰ চাওক না কি মজা মানে তাৰ লোকেশ্যন সুন্দৰ মানে ধুনীয়া আৰু পাৰফেক্ট পাৰফেক্ট জেগা কিন্তু ইয়ালৈ যদি আপোনালোকে আহে আৰু পাৰফেক্ট মানে মজা লাগিব আৰু চ' আশা কৰোঁ ইয়ালৈ সকলোৱে আহিব বুলি এই দীপৰ বিল জেগাটোলৈ ত' চাওক না কি ধুনীয়া মানে মজা আৰু আল্টিমেট গোটেইখিনি মানে চাই লওক এইখনে হ'ল বিল মানে মস্ত ডাঙৰ এখন বিল ত' দেখুৱাইছোঁ ৰ'ব আগলৈ মানে ত' পুষ্পাখন সকলোৱে চালে চাগে পুষ্পা কি হিট হৈছে ন মজা লাগে ন ত' লাষ্ট মুহূৰ্ত আমি এতিয়া যাবলৈ ওলালোঁ মানে মোৰ লগত আছে জিতুল জিতুল যাওঁ আৰু আমি যাওঁ আৰু আপোনালোকে আহিব আৰু ইয়ালৈ গোটেইখিনিকে গোটেইখিনি যিবোৰ মানুহ মানে ইয়ালৈ মানে আহিব বিচাৰে আহিব পাৰিব চ' ইমান ধুনীয়া এটা পৰিৱেশ সুন্দৰ মানে নেচাৰেলি পৰিৱেশ হয় চ' আশা কৰোঁ সকলোৱে ইয়ালৈ আহিব আমি এইখন বুলেটখন লৈ আহিছোঁ এইখনতে জাৰ্ণিটো কৰি আহিছোঁ এই বুলেটখনেৰে চ' আজিলৈ বাই চ' ধন্যবাদ